हेलो फ्रेंड्स আজি আইছো আকৌ নতুন এটা ভিডিও লৈ আজি আপোনালোকক দেখাম মডেল অফ মডুলার কিচেন তো মডুলার কিচেন এখন আপোনালোকক দেখাই আছো যদি আপোনালোকৰ ভাল লাগিছে তেনেকৈ আপোনালোকে বনাব পাৰে আৰু যদি কিবা হেল্প লাগে মোক কমেন্টছত জনাব তো বলক আমি ভিডিওটো আৰম্ভ কৰো আপোনালোকে ভিডিওটো চাওক আৰু মই সবৰ লাষ্টত মই কৈ দিম কোন কিমান খৰচ পৰিব আৰু মাজে মাজে মই ৰেট বিলাক কৈ থাকিম তো বলক এই টেপটো বহুত ধুনিয়া তো টেপটো আপোনালোকে বেচিনত যদি বস্তু নধি অলপ বাহিৰত যদি টেপটো দৰকাৰ হয় পানীৰ দৰকাৰ হয় তো এটো টানি বাহিৰত উলাই লৈ আহিব পাৰি ধৰক 1 মিটাৰ মান উলাই যায় পাইপটো তো এটো অকল টেপটোৰ এটো দাম পৰে 18200 মান পৰে ইয়াৰ পিছত চাওক এই চেমনিটোৰ দাম পৰিব আপোনালোকৰ 39 to 40,000 ভিতৰত আৰু গ্যাস ষ্টভ যেটো গ্যাসৰ চুলা যেটো আছে এটো আপোনালোকৰ 20 to 22,000 ভিতৰত পাই যাব আপোনালোকে এই বস্তুটো বহুত ধুনিয়া লাগিছে বহুত ধুনিয়া ডিজাইন এটো এতিয়া আইছো আমাৰ গুটেই কিনি বনাওতে আমাৰ কিমান কষ্ট পৰিব গুটেই যদি আপোনালোকে এনেকৈ ধুনিয়াকৈ বনাব বিচাৰে গুটেই স্পেস কিনি দিব বিচাৰে তো আপোনালোকৰ ধৰক 3.5 পৰা 4 লাখ টকা খৰচ পৰিব আপোনাৰ আৰু যদি কিবা জানিব লগা থাকে আপোনালোকে কমেন্টছত জনাব মই যিমান পাৰো আপোনালোকক হেল্প কৰি দিম আশা কৰো ভিডিওটো আপোনালোকৰ উপকৃত হ'ব যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কমেন্ট আৰু শেয়াৰ কৰিব থ্যাংক ইউ সো মাচ